কন্ট্রোভার্সি হিয়ে করে যাক মানে বুটে জানে মন কব লাগা একো দরকার নাই কথা তো মই কই দিছো এখানে আমি রুম তো এডি দিছো বিকজ আপনার মান্থলি ইনকাম তো কিমান যে পিঙ্কি মেটা মুরকি হয় আজির ব্লগটো বহুত বেছি ইন্টারেস্টিং হ'ব আপোনাক ইন্ট্ৰ দেখা পালে থাম্বনেল দেখা পালে ইয়েছ আজি ব্লগটোত মোৰ জীৱনৰ বহুত কথা আপোনাক কম আজি হ'ব আমাৰ Q&A সিধা কথা পার্ট 3 মই 2 বছৰ আগতে আপোনাক আইএছ স্ক্রিনত সক 2 বছৰ আগতে মই বনাইছিলোঁ পার্ট 1 সিধা কথা মানে মোৰ যেটো Q&A হেতু নাম মই সিধা কথা দিছিলোঁ লকডাউনৰ টাইমতো বনাইছিলোঁ মই সিধা কথা পার্ট 1 সিধা কথা পার্ট 2 আৰু আজি হ'ব সিধা কথা পার্ট 3 হাই হেল্ল' নমস্কাৰ এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আৰু ইফালে আমাৰ কাম চলি আছে ইউটিউবৰ বাহিৰে মোৰ বহুত কিবা কিবি কাম চলি থাকে সেইবিলাক মই ইউটিউবৰ এতিয়ালৈকে ৰিভিল কৰা নাই আৰু মই যিটো কমিউনিটি পষ্ট দিছিলোঁ তাতে আপোনালোকে ইমান বেছি কুৱেশ্যন কৰিছে বাপৰে বাপ এইবোৰ চাই লওক যিমানখিনি পাৰো মই চেষ্টা কৰিম আপোনালোকৰ গোটেইখিনি কুৱেশ্যনৰ এনচাৰ দিব ফাৰ্ষ্ট কুৱেশ্যনটো কৰিছে জ্ঞানদীপে আপোনালোকৰ টীমটোত এনেকুৱা কোনোবা আছেনে যিয়ে ঠাণ্ডাত গা নুধুই কোন আছে আয়ুব সমীৰণ বিজেকে বিকাশ উজ্জ্বলদা গুৰুণ্ডা ইউটিউবত কারো কপিরাইট না লাগে কিন্তু বেলেগ বেলেগ প্ল্যাটফর্মত হয়তো কপিরাইট লাগিব পারে এটা আমি ফিল্ডত আইছো অকমান টাইম ক্রিকেট খেলিব কারণে ক্রিকেট সিকেট খেলি ফেলে আকো আমি কিউএনএ স্টার্ট করি আছো দুটা অ্যানসার দিলো আর বাকি কিটা আপনাদের দি আছো এটা আগে বুঝা গা আরামত তো ভাই কি খবর ব্রো একদম ভালো আছো ব্রো কোশ্চেন আহিছে ইউটিউব আসামিস বিকাশ দা আপুনি কেনেকৈ প্ৰব্লেমবোৰ চলভ কৰে আপোনাৰ প্ৰব্লেম নহয় নেকি কেনেকুৱা ধৰণৰ কোৱেশ্যনবোৰ আহিছে প্ৰব্লেম কাৰ নহয় সকলোৰে প্ৰব্লেম হয় আৰু সেই প্ৰব্লেমটো আমি ঠাণ্ডা মাথাদি চলভ কৰিব লাগে আমাৰ লাইফত যেতিয়া প্ৰব্লেম আহি আমি মানে হৰফৰিত মানে উল্টা উল্টা ডিচিশ্যন লওঁ আৰু মানুহ খঙত বা মানুহ যেতিয়া প্ৰব্লেমত থাকে ভুল ডিচিশ্যনবোৰ তেতিয়াই লয় আপোনাৰ যেতিয়া প্ৰব্লেম হ'ব আপুনি সদায় ঠাণ্ডা কৰি থ'ব একদম কুল মাইণ্ডত ধুনীয়াকৈ ভাবিব যে এই প্ৰব্লেমটো মই কেনেকৈ চলভ কৰিব পাৰোঁ এই প্ৰব্লেমটো চলভ কেনেকৈ হ'ব সেইটো একদম ঠাণ্ডা মাথাদি ভাবিব লাগিব আৰু সব বস্তুৰে চলভ ওলায় প্ৰব্লেম হয়ে চলভ কৰিব কাৰণে এম এছ ধোনী নিচিনাকৈ সদায় কুল হৈ পেলাই থাকিব লাগে পাহি কলিতাই সুধিছে কিমান চনত মেট্ৰিক পাছ কৰিছিলোঁ 2010 চনত কৰিছিলোঁ মেট্ৰিক পাছ নেক্সট কুৱেশ্যনলৈ আহোঁ আমি পবিত্ৰ দাসে সুধিছে আপুনি যে এটা ৰুম লৈছিলে গোটেই টীমটোৰ কাৰণে ৰাইট মিটিং কৰিবলৈ সেইটো ৰুমটো কি হ'ল ৰুমটো কি হ'ল মানে আমি ৰুমটো এৰি দিলোঁ কাৰণ ৰুমটো এৰি যায় মেইন কাৰণটো হ'ল আমি টাইমত আমি নাছিলোঁ মানে 2 মাহ 3 মাহ আমি ৰাইডে চাইডে গৈছিলোঁ লাডাখ চাডাখতে ৰুমটো এনেই আছিল ভাড়া দি থাকিব লাগে সেইকাৰণে আমি ৰুমটো এৰি দিছোঁ যিহেতু মোৰ ফ্লেট আছে ধুনীয়াকৈ আমাৰ ফ্লেটতে এতিয়া মিটিং চিটিং হৈ যায় সেইটো কাৰণে আমি ৰুমটো এৰি দিলোঁ আৰু চবেই যিকেইটা আমি আছোঁ চবেই বিজি থাকে নিজৰ নিজৰ কামত সেইটো কাৰণে আমি এতিয়া ৰুমটো এৰি দিছোঁ ইন ফিউচাৰ আমি আকৌ কিবা এনেকৈ ডাঙৰ কৰা প্লেন কৰি আছোঁ সঘনে নাভাগ সুধিছে বিকাশ আপুনি ইমান যে ট্ৰেভেল কৰি থাকে ভাগৰ নালাগে নেকি আপুনি ক'ৰ পৰা ইমান জছ পাওঁ এনেকুৱা ধৰণৰ কুৱেশ্যন বহুত আহিছে যে মই ট্ৰেভেল কৰি থাকোঁ মই জছ ক'ৰ পৰা পাওঁ ভাগৰ নালাগে নেকি প্ৰথম কথাটো হ'ল ট্ৰেভেলটো মোৰ এটা হবি ইউটিউবটো যদি কালি বন্ধ হৈ যায় ট্ৰেভেলটো মই সদায় কৰি গৈ থাকিম কাৰণ মোৰ এইটো হবি আৰু লগতে হবিৰ লগত এতিয়া মোৰ এইটো এটা কামো হৈ গৈছে নিচাৰ লগত যিটো বস্তু আপোনাৰ পেচা হৈ যায় সেই কামটো কৰি কেতিয়াও আপোনাৰ ভাগৰ নালাগে যিহেতু মই এইবছৰ কৰি ভাল পাওঁ মোৰ হবি তাৰ লগতে মোৰ এইটো কাম ইয়াৰ পৰা মোৰ উপাৰ্জনো হয় সেইটো কাৰণে মোৰ ভাগৰ নালাগে আৰু তাতে আপোনালোকৰ মৰম ভালপোৱা পাওঁ আপোনালোকৰ মৰম ভালপোৱাৰ পৰাই মই মেইন জছটো পাওঁ সেইটো কাৰণে মোৰ ট্ৰেভেল কৰি কেতিয়াও ভাগৰ নালাগে মোৰ গোটেই জীৱনভৰ মই বুঢ়া হোৱালৈকে যেতিয়ালৈকে মই মৰি নাযাওঁ মোৰ এই যাত্ৰা মই সদায় কৰি কৰি গৈ থাকিম নেক্সট কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো কুৱেশ্যনটো বহুতে সুধিছে কিং কোহলি সুধিছে বিৰাট কোহলি নহয় এইটো বেলেগ কোনোবা এটা কিং কোহলি আপোনালোকে আহি আছে চাওক বিকাশ দা আপোনাৰ মান্থলি ইনকামটো কিমান এইটো বহুতে সুধিছিল আৰু এই কুৱেশ্যনৰ এনচাৰটো মানে আপোনালোকে জানেই বহুতে তথাপিতো মই কৈ আছোঁ যে ইনকামটো এটা ইনকাম নাথাকে প্ৰত্যেক মাহতে ইনকামটো বেলেগ বেলেগ থাকে এটা আপোনাৰ যিটো ইউটিউবৰ যিটো এটা ৰেভিনিউ যদি ইউটিউবত আমি ভিডিঅ' দিওঁ তাৰ পৰা যদি আমি ৰেভিনিউ পাওঁ সেইটো আমাৰ প্ৰত্যেক মাহে মাহে একাউণ্টছত আহি থাকে বিশ্বাস কৰিব মই ইউটিউবৰ যিটো ৰেভিনিউ আহে সেই ৰেভিনিউ মই ইমান এটা মনে নিদিওঁ যি টি ব্ৰেণ্ড নহয় ভাল ভাল ব্ৰেণ্ড যেনেকৈ এতিয়া মই গুগল ইণ্ডিয়াৰ লগতো অফিচিয়েলি তাৰ লগত কাম কৰিছোঁ বহুতবাৰ বা এনেকুৱা ডাঙৰ ডাঙৰ ব্ৰেণ্ডবিলাকৰ লগত কাম কৰিলে কি হয় এটা মানে আপোনাৰ এটা ব্ৰেণ্ড ভেলু হৈ থাকে আৰু লগতে এটা ভাল এমাউণ্টো পোৱা যায় এই ইউটিউবত ইনকাম একজেক্টলি প্ৰত্যেক মাহত একে নাথাকে কেতিয়াবা বহুত বেছি আপ থাকে কেতিয়াবা বহুত বেছি ডাউন থাকে তথাপিতো বহুতে জানিব বিচাৰে যে এমাউণ্টটো কিমান চবৰে এইটো নজৰ এটা থাকে যে পইচাটো কিমান এমাউণ্টটো কিমান ইনকাম এতিয়া আপোনাক এমাউণ্টটো মই এতিয়া কেনেকৈ কওঁ ভাবি পোৱা নাই কাৰণ ডাইৰেক্ট সেনেকৈ এমাউণ্টটো ইউটিউবত ক'ব নোৱাৰি হ'লেও মানে এখন বাইক এখন স্কুটি বা এটা ভাল নতুন লেটেষ্ট আইফোন
প্রত্যেক মাহে লব পারি আর এখিনি ইনকাম ইটো পারে আরামত হই যায় সব বস্তুতে আপ এন্ড ডাউন থাকে আপনার ইনকাম তো যেনুকা নহয় মোর ইনকাম তো সদাই একে রাখিব আপ এন্ড ডাউন থাকে মানে কমও হবে পারে বেশি হবে পারে খালি মই আপনাক এটা এভারেজ কইছো আর আপনাকে যদি পয়সা ফেম সাইকিন ইউটিউবার আহিম বলি ভাবিছে তো কিটা নকৰিব আপনাকৰ মনেদি ভাল পাব লাগিব ইউটিউবতে আপুনি যিটো কাম কৰি আছে সেই কামটো আপনার হবি হব লাগিব তেতিয়া আপনাকে ইউটিউবত আহক বহুত এটা বেয়া ডিসিশন হবো যদি আপনাকে বেলেগৰ বস্তু সাইকিন যদি ইউটিউবত আহে আপনার নিজের মনেদি আহিব লাগিব যে মই এটো কৰি মোৰ এটো হবি হয় তো আপনাকে যদি কিবা মনেদি ভাল পায় বস্তু এটা কৰি ফেলে সেইটোহে কৰিব মানে বেলেগক চাই ফেলে সি গান গাই আছে পয়সা ইনকাম কৰি আছে মই গান গাম এনেকুৱা নহয় বস্তুটো আপোনাৰ মনেদি যিটো আপুনি ভাল পায় সেই কামটো কৰিব লাগিব তেতিয়া আপোনালোকে গৈ ফেলে লাইফত সাকসেস পাব আৰু তাৰ পৰা আপোনালোকে পয়সা ইনকামো কৰিব পাৰিব পয়সাটো আজি আপুনি ইনকাম কৰা নাই আপুনি যিমান টাইম ষ্ট্ৰাগল যে কৰি আছে সেই ষ্ট্ৰাগলৰ একেলগে আপোনাৰ গোটেইখিনি পইচা আহি যাব মই যেতিয়া ইউটিউব ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মোৰ একো ইনকাম নাছিল এক দুই বছৰ ভাল ইনকাম নাছিল তেতিয়া মই কামটো মানে লাগি থাকিলোঁ তেতিয়া মোক সেই কামটোৱে বিনিময়ত এইখিনি বস্তু দিছে আৰু মনে সুধিছে অসমত চলি থকা ৰেগিঙৰ ওপৰত আপুনি কি ক'ব ৰেগিংটো এটা খুব বেয়া বস্তু এইটো কোনো কৰিব নালাগে ক'লে যে ইউনিভাৰ্চিটি যে আমাৰ ভিডিঅ' কোনোবাই চাই আছে প্লিজ ৰেগিংটো নকৰিব কাৰণ ৰেগিং এটাই মানে মানুহৰ মাথাত এটা বহুত বেয়া প্ৰভাৱ পেলায় গৈ পেলাই যদি এনেকুৱা ৰেগিঙৰ সন্মুখীন হ'ব লগা হয় তেনেহ'লে আপোনালোকে ভাবিছে ৰিচেণ্টলি এটা ঘটনা হৈ গৈছে সেই ৰেগিংটো কৰিব নালাগে আজিকালি সেইবিলাক পুৰণা দিন নাই মানে ৰেগিং চেগিং কৰা আজিকালি আপোনালোকে নিজৰ কামত নিজে ব্যস্ত হৈ থাকিব লাগে নিজৰ টেলেণ্ট দেখাব লাগে নিজৰ লাইফৰ কথা ভাবিব লাগে এইবিলাক ৰেগিং চেগিং কৰা দিন এতিয়া নাই মানে সেইকাৰণে মই সবকে ৰিকুৱেষ্ট কৰিম যে ৰেগিং বস্তুটো নোহোৱা কৰিব লাগে এইটো কোৱেশ্যনো বহুত আহিছে যে মোৰ পঢ়া শুনা কিমান আপোনালোকে কোৱেশ্যনবোৰ দেখা পাই আছে মোৰ পঢ়া কিমান এইটো বহুতে সুধিছে মই আগৰ ভিডিঅ'বিলাকতো কৈছিলোঁ যে মোৰ পঢ়া শুনাত সৰুৰ পৰা মন আছিল যদি মানে ইমান বেছি মন নাছিলে পঢ়া শুনা মানুহ লাইফত লাগে আপোনালোকে যদি পঢ়া শুনা কৰি আছে এটলিষ্ট এটা পৰ্যায়ত ভালকৈ আপোনালোকে পঢ়া শুনা কৰিব লাগে কাৰণ আপোনাৰ পিছত গৈ পেলাই আপোনাৰ যিটো বিদ্যা আপোনালোকৰ যিটো পঢ়া শুনা সেইটো বহুত কামত আহে মই মেট্ৰিক পাছ কৰিছোঁ ছেকেণ্ড ডিভিজন হাই ছেকেণ্ডেৰী পাছ কৰিছোঁ মই ছেকেণ্ড ডিভিজন তাৰপিছত মই কলেজত বি এড এডমিশ্যন লগাই পেলাই মই অলপ ফেমিলি প্ৰব্লেমৰ কাৰণে মই পঢ়াটো এৰিব লগা হ'ল এবাৰ যেতিয়া আপোনাৰ গেপ হৈ যায় তাৰপিছত আকৌ মানে পঢ়াটো ষ্টাৰ্ট কৰাটো অলপমান দিগদাৰ হৈ যায় সেইটো কাৰণে মোৰ গ্ৰেজুৱেশ্যনো কমপ্লিট নহ'ল আশা কৰোঁ ইন ফিউচাৰ মই কিবা এটা আকৌ ভালকৈ নতুন কোৰ্চ এটা কিবা এটা মই ষ্টাৰ্ট কৰিম বুলি ভাবি আছোঁ মানে আন্ধাৰ হৈছে আমি এতিয়া লোকেশ্যন এটা চেঞ্জ কৰিম বাকী কোৱেশ্যনকেইটা মই বেলেগ লোকেশ্যনৰ পৰা দিম তাৰ ইয়াতে আমাৰ খেলা হৈ গ'ল ইয়াৰ পৰা ওলাই দিওঁ তাৰ আগতে এটা বহুত ইম্পৰ্টেণ্ট কোৱেশ্যন এটা কৰিছে ৰাইট এণ্ড এক্সপ্ল'ৰ উইথ হিৰকে চেলিব্ৰিটি টাইপ ফিলটো জনাবাচোন যদি পাৰা ভাল বেয়া দুটাই থাকে বাট হ'লেও ডিজাৰ্ভ ইট ৰিয়েলি এপ্ৰিচিয়েট ইয়োৰ হাৰ্ড ৱৰ্ক থেংক ইউ ছ' মাছ চেলিব্ৰিটি ফিলটো সুধিছে মই কোনো ধৰণৰ চেলিব্ৰিটি নহয় মই সদায় কওঁ আপোনালোকে যেনেকৈ ময়ো এজন সেনেকুৱাই মই ভিডিঅ' বনাওঁ দুজন মানুহ ভিডিঅ' চাই আপোনালোকেও যদি ভিডিঅ' বনাই আপোনালোকৰ ভিডিঅ' চাব সেইটো কেতিয়াও চেলিব্ৰিটি হ'ব নোৱাৰে মই নিজকে কেতিয়াও মই চেলিব্ৰিটি বুলি নাভাবোঁ দুজন মানুহ মোক চিনি পায় মোৰ ভিডিঅ' চাই বাছ সেইখিনিয়ে হয় আৰু সেইটো নিজকে কেতিয়াও ভাবিব নালাগে যে মই চেলিব্ৰিটি হয় মোক তোমাক কিছুমান পজিটিভ নেগেটিভ চব বস্তুতে থাকে কেতিয়াবা কি হয় কিছুমান প্ৰগ্ৰেমত গ'লোঁ তাতে ধৰক মই যিটো ভাবি পেলাই যাওঁ যে মই বঢ়িয়াকৈ তাতে ভিডিঅ' বনাম তেতিয়া তাতে গ'লে কি হ'ল বহুতে ধৰক মোক চিনি পায় অলপমান ভিৰ ভাৰ হৈ যায় সেইটো কাৰণে মই ভালকৈ ভিডিঅ' বনাব নোৱাৰোঁ এনেকুৱা ধৰণৰ কিছুমান সৰু সৰু প্ৰব্লেমৰ সন্মুখীন হ'ব লগা হয় যেতিয়া মানুহ বহুত আপোনাক চিনি পায় কিন্তু বাকী আপোনাৰ চেলিব্ৰিটি বুলি নিজকে কেতিয়াও ভাবিব নালাগে আৰু মই কেতিয়াও এইটো নাভাবোঁ মই এজন নৰ্মেল সাধাৰণ ল'ৰা মোক সকলোৱে ভাল পায় আমাৰ চেনেল চোৱা মানুহসকলে মোক ভাল পায় ৰাস্তাত মাত দিয়ে ফটো উঠে সেইটো এটা জাষ্ট মোৰ ভিডিঅ' চাই ভাল পায় ডেটছ অল আপুনি যিমান ওপৰত যাওক আপুনি ক'ৰ পৰা ষ্টাৰ্ট কৰিছে সেইটো সদায় আপুনি ভাবিব লাগিব মই ক'ৰ পৰা ষ্টাৰ্ট কৰিছোঁ মোৰ পাষ্ট মই সদায় লগত ৰাখিব লাগিব এটা গ্ৰাউণ্ড লেভেলত সদায় থাকিব লাগিব আপুনি মাটিত সদায় থাকিব লাগিব আপুনি আকাশত যেতিয়া বেছি উৰিব আপুনি পৰা চান্স থাকে সেইকাৰণে নিজকে কেতিয়াও বহুত ডাঙৰ বুলি ভাবিব নালাগে জাষ্ট নিজে যিটো কাম কৰি গৈ আছে সদায় সেইটো কামটো ধুনীয়াকৈ কৰি গৈ থাকক মানুহে আপোনাক ভাল বেয়া বহুত ক'ব আপুনি যেতিয়া এটা লেভেলত গুচি যাব এতিয়া মোৰ যেতিয়া 10,000 ছাবস্ক্ৰাইবাৰ আছিল ইমান মানুহক চিনি পোৱা নাছিল আজি মোৰ 1,000,000 ছাবস্ক্ৰাইবাৰ আপুনি কিবা এটা ঠাইত পাই গ'লে আপোনাক ভাল বেয়া মানুহ ক'ব আপুনি পজিটিভখিনি লৈ বেয়াখিনি ইগনোৰ কৰি আপুনি সদায় আগুৱাই গৈ থাকিব লাগিব অ'কে আজি হ'ল নেক্সট ইয়াৰ যোৱাকালি কৈছিলে এনচাৰ দিব গ'লে ৰৈ গ'ল কাৰণ গধূলি টাইমত আকৌ মাৰ মানে গা অলপমান বেয়া আছিল মানে পেটৰ বিষ হৈছিল মাক আকৌ ডক্তৰৰ ওচৰত লৈ গ'লোঁ গোটেই টেষ্ট চেষ্ট কৰালোঁ আজি হ'ল নেক্সট ডে এতিয়া আজি যিখিনি কোৱেশ্যন এনচাৰ আছে সেইখিনি দিবলৈ চেষ্টা কৰিম আৰু এতিয়া গৈ আছোঁ আমাৰ পেণ্টাৰখন আপোনালোকে গমে পাইছিলে এক্সিডেণ্ট যে হৈছিলে সেইটো ছাৰ্ভিচ চেণ্টাৰত দিছিলোঁ আজি হ'ল 15 দিনমান গোটেইখিনি কাম হৈ গৈছে এতিয়া গাড়ীখন ল'ব গৈছোঁ আৰু তাৰপিছত আমি আপোনালোকৰ নেক্সট কোৱেশ্যনটো চাই আছোঁ এটা ধুনীয়া কোৱেশ্যন আহিছে ডি বি ক্ৰিয়েশ্যনৰ ফালৰ পৰা মোৰ নাম ধনেশ্বৰ বৰ্মন মোৰ প্ৰথমটো প্ৰশ্ন হ'ল যে আপোনাৰ মতে সুখৰ সংজ্ঞা কি আৰু দ্বিতীয় প্ৰশ্নটো হ'ল যে নেক্সট লেভেল টেগলাইনটো কেনেকৈ আহিল বা নেক্সট লেভেলটো কেনেকৈ আহিল ধুনীয়া কোৱেশ্যন সুধিছে মানে সুখৰ সংজ্ঞা যদি মই ক'ব যাওঁ মোৰ হিচাপত মানে আমি জীৱনত একো বস্তু বেছি আশা কৰিব নালাগে আমি কম বস্তু আশা কৰিব লাগে তেতিয়া আমি সুখটো আমি বহুত বেছি পাম যদি আমি বহুত বেছি আশা কৰি থাকোঁ কিবা এটা বস্তু যদি নাপাওঁ তেতিয়া বহুত বেছি দুখ হয় মানে জীৱনত সেইটো কাৰণে কি কৰিব লাগে একো বস্তুৰ ওপৰতে বেছি আশা কৰিব নালাগে কাৰোবাৰ ওপৰত বেছি ডিপেণ্ডেণ্ট হ'ব নালাগে সৰু সৰু বস্তুত আমি সুখ বিচাৰিব লাগে তেতিয়া আমাৰ লাইফটো বহুত বেছি হেপ্পী হৈ যায় চ' মোৰ মতে সুখৰ সংজ্ঞা সেই লগতে নেক্সট লেভেল
লেভেল নামটো কেনেকৈ হেল নেক্সট লেভেল নামটো আপোনালোকে দিয়া নাম জনি জনি ভিডিও আগৰ পৰা চাই নেক্সট লেভেল মানে আগতে বহুত কমেন্ট আছিল মই মানে মাজতে নেক্সট লেভেল বুলি গান এটা লগাইছিল মোৰ ব্লগত তে নেক্সট লেভেল গানটো লগাওঁতে তাৰ পিছৰ পৰাই কমেন্ট আহা আৰম্ভ হৈ গ'ল নেক্সট লেভেল নেক্সট লেভেল নেক্সট লেভেল আৰু হেনেকৈ আপোনালোকে মোক আজি নেক্সট লেভেল বুলিও জানে এটি প্ৰ ক্ৰিয়েশ্যনে সুধিছে বিকাশ দাদা প্ৰশ্ন ভাত খোৱাৰ পিছত কিয় ভোক নালাগে কারণ ভাত খোৱাৰ পিছত পেটটো ভৰি যায় এতিয়া আমি গৈ আছো পেন্টাৰখন ল'ব আজি বহুত দিনৰ পিছত পেন্টাৰখন আমাৰ আহিব মই বহুত বেছি মিছ কৰি আছো কিন্তু কিমান ঘূৰি থকা হৈছে কিন্তু পেন্টাৰ নাই গৰবৰ গাড়ী কাবাৰ কাবাৰ গাড়ীত ঘূৰি থকা হৈছে এতিয়া আমি চবতকে মষ্ট বহুত বেছি কমেণ্ট আহিছে কি কমেণ্ট আপোনালোকে গম পাইছে এইটো আপোনালোক মই পেন্টাৰত বহি পেলাই কৈ আছো ধুনীয়াকে এনচাৰটো আজি মানে পুৰা ফুল এণ্ড ফাইনেল চব কৈ দিম আৰু চাৰ্ভিচ চেণ্টাৰ আহি গ'লো আৰু ফাইনেলি বহুত দিনৰ পিছত আমাৰ পেন্টাৰ ইজ বেক পেন্টাৰ পুৰা ফিনফিনা বেক এতিয়া মই আপোনালোকক দেখুৱাই আছো আৰু আপোনালোকে দেখা পাইছিলে ইয়াতে মোৰ হৈছিলে মানে গণ্ডগোলটো এক্সিডেণ্ট ইয়াতে হৈছিলে এইটো পুৰা উঠিছিলে এইটো ভাঙিছিলে এইপিনে দাগ গৈছিলে এতিয়া পুৰা ফিনফিনা হৈ গ'ল খালি এটা কাম আছে যাত্ৰাৰ এটা ষ্টিকাৰটো লগাইছিলোঁ যে এইটো পষ্টাৰটো এইটো মানে উঠা নাই ভালকে এতিয়া মই ছেভেন চিজ অট'মটিভছত নি পেলাই ধুনীয়াকে এইখিনি বস্তু উঠাই আছো আৰু এতিয়া আমি যাব ওলাইছোঁ আৰু গাড়ী লৈ পেলাই আৰু এইপিনে ভাইটি দুজন আহিলে অৰিন্দম ভাইটিয়ে ইমান ধুনীয়াকৈ মোৰ কাৰণে ছবি এটা আনিলে থেংক ইউ চ' মাছ কি দি আঁকিছা তুমি এইটো কালাৰে হয় বহুত দিন হৈ গ'ল 15-20 দিনমানৰ মূৰত আজি গাড়ীখন পালো কিবা এটা বস্তু নোহোৱা যেন লাগি আছিল মাই লাইফত এতিয়া আহি গ'ল টেনচন নাই আৰু এতিয়া আমি চবতকে ইম্পৰ্টেণ্ট যিটো কোৱেশ্যন চবতকে বেছি আহিছে সেইটো আমি এতিয়া কম অকণমান আগত গৈ গ'লো লিখা খাই আছো বেয়া পাব প্ৰিয়াংশু বস্তু সুধিছে এনেকুৱা এটা আপোনাৰ কি হেবিট যোনটো আপোনাৰ মায়ে বেয়া পায় মায়েতো বহুত হেবিটে বেয়া পায় বাৰু কিন্তু এটা হয় যে মই ক'ৰবাত গ'লে কাম কৰিলে কৰিয়ে থাকোঁ আজি ঘৰত সোমাই থাকোঁ শুই থাকোঁ বহুত বেয়া পাইছিল এতিয়াও পায় মই মানে চব্জি অলপ কমকৈ খাওঁ শাক পাচলি চব্জিটো মই অলপ কমকৈ খাওঁ সেইটো কাৰণে মায়ে মোক সদায় বেয়া পায় এইটো হেবিটটো মোৰ বহুত বেয়া সৰুৰ পৰাই মাহঁতে নোৱাৰিলে মানে ভেন্দি হওক এনেকুৱা ধৰণৰ তিতাকেৰেলা এইবিলাক খোৱাবই নোৱাৰিলে এতিয়াও মই নাখাওঁৱেই মানে কিন্তু খাব লাগে প্লাৱন শৰ্মাই দিছে বিকাশ দা তুমি হাই স্কুল এণ্ড কলেজত কাৰোবাক প্ৰপ'জ কৰিছিলা নেকি লাভ ফ্ৰম লখিমপুৰ এনচাৰটো হাই স্কুলত প্ৰপ'জ কৰিছিলোঁ আৰু ইয়ে চুবাইছিলোঁ কিন্তু এতিয়া বিয়া হৈ গ'ল এতিয়া নাই দুখ মোৰ জীৱনত ব্ৰেকআপ হৈছে মই ব্ৰেকআপৰ পিছত মানুহে ছাকচেছ পায় ইনয় দাস অফিচিয়েলি দিছে দাদা মোৰ আজিকালি একো কামতে মন নবহে নবহা হৈছে কাৰণ মই যাক বিচাৰোঁ টাইম মোৰ নহয় আৰু মোৰ মনটো এনি টাইম তাইৰ কথা ভাবি থকা যায় মোক অলপ মটিভেট কৰক লাভ ইউ বিকাশ দা ভাইটিজনে সুধিছে যে সি যাক বিচাৰিছিলে নাপালে আৰু সেইটো কাৰণে মন বেয়া হৈ আছে চব বস্তু যে আপুনি বিচৰাৰ লগে লগে পাব সেনেকুৱা নহয় ছোৱালী হওক ল'ৰা হওক বহুত পাব আপোনাৰ মানে নিজে নিজে কেনেকৈ পাই যাব আপুনি গমেই নাপাব এইটো বিচৰা বস্তু নহয় আপুনি বিচাৰি ফুৰিব নালাগে মই ভাল ছোৱালী এটা লাগে ভাল ল'ৰা লাগে আপোনাৰ আশে পাশে থকাই কোনোবা এটা মানে আপোনাৰ লাইফৰ মানে এটা অংশ হৈ যাব আপুনি গমেই নাপাব মানে আৰু সেইটোৱে হৈ গ'ল লাভ সেইকাৰণে যোনে এৰি গৈছে তাৰ কাৰণে ভাবি একো লাভ নাই কাৰণ তেখেতে যদি আপোনাৰ কাৰণে ভবা নাই আপুনি সিহঁতৰ কাৰণে ভাবি কিনে একো লাভ নাই নিজৰ টাইম ৱেষ্ট কৰি লাইফটো বৰবাদ কৰি লাভ নাই মা দেউতাৰ কথা ভাবক মা দেউতাই আপোনাক ইমানখিনি ডাঙৰ দীঘল কৰিছে ইমানখিনি আপোনাৰ কাৰণে কৰিছে লাইফটো নিজৰ কামত ফ'কাছ কৰক বেলেগে এৰি গৈছে সেইটো ভাবি লাভ নাই ফিউচাৰত কেনেকৈ মোৰ লাইফটো ভাল কৰোঁ সেইটো ভাবক ষ্টেটাছ মাষ্টাৰত দিছে আমাৰ অসমত কেইটামান ইউটিউবাৰ আছে যিকেইটাই তোমাৰ আৰু ডিম্পু দাক লৈ বহুত ভিডিঅ' বনাই থাকে সেইকেইটা ইউটিউবাৰৰ ভিউৰ কাৰণে তোমালোকৰ কিবা কিবি কৈ থাকে আপোনালোকে এইটোৰ ওপৰত কি ক'ব কিবা ৰিপ্লাই দিবানে তোমাৰ ফালৰ পৰা চাওক এইবিলাকৰ ওপৰত মই ইমান বেছি কেতিয়াও নকওঁ কণ্ট্ৰভাৰ্চি সিয়ে কৰে যাক মানে ভিউজ লাগে যাক ছাবস্ক্ৰাইবাৰ লাগে সিয়ে বেলেগৰ কথা নেগেটিভ কয় তেতিয়া আকৌ সেইটো ছাইডৰ পৰা এনচাৰ পাব মানে মোৰ ফালৰ পৰা এনচাৰ পাব মই জানো মই ভাল মোৰ ফেমিলি জানে মই ভাল মোৰ বন্ধুসকলে জানে মই ভাল মই কাকো দেখাব লগা দৰকাৰ নাই মই ভাল কোনোবাই কিবা কৈছে কৈ থাকক মোক আজিৰ লগে চাব মোৰ চেনেলত কোনে কিমান মোক কৈ থাকে কিন্তু মই কেতিয়াও কাকো ৰিপ্লাই নকৰোঁ কাৰণ এইবিলাক ৰিপ্লাই চিপ্লাই কৰি একো লাভ নাই কোৱা মানুহ কৈ থাকিব আজি মই এটাক ৰিপ্লাই দিম কালি আকৌ মোক 10টা ক'ব মই আকৌ 10টাক ৰিপ্লাই দিব যাই থাকিম নেকি সেইকাৰণে এটাই ভাল আপোনালোকৰ লাইফত এইটো কামত আহিব যোনে যি কৈ থাকক আপুনি কাকো একো কেয়াৰ নকৰিব নিজৰ কামটো মন দি থাকক নিজৰ কাম কৰি গৈ থাকক সেইবিলাক কোৱা মানুহ কৈ এটা টাইমত ৰখি যাব সেইকাৰণে কাকো একো ৰিপ্লাই দিব নাই আপোনাক কোনোবাই বেয়া দেখাইছে নিজে ভাল হয় দেখাওক ইউটিউবতটো মই আজিলৈকে কাকো এনেকৈ ৰিপ্লাই দিও পোৱা নাই আৰু ইন ফিউচাৰো মই কেতিয়াও ৰিপ্লাই নিদিওঁ মই জানো মোৰ জেগাত মই ৰাইট মই মানুহক দেখাই থাকিব দৰকাৰ নাই মানে আৰু মই ক্লিয়াৰভিয়ে নিদিওঁ মানে এইটো এইটো ওলাই পেলাই এইটো ওলাই সেইটো ওলাই এইটো চবুৰ ধৰ এইটো সি কৈছিল ইমানখিনি আমাৰ টাইম নাই কাৰণ আমাৰ লাইফটো ঠিক কৰিব লাগে লাইফক লৈ বহুত বেছি বিজি ভালকৈ মোৰ লাইফটোৰ ওপৰত মই ফ'কাছ কৰা এইখিনি মোৰ মেইন টাইম হয় আৰু এইখিনি টাইমত যদি মই এইবিলাক সৰু সুৰা বস্তু যদি মই যুঁজি থাকোঁ বেলেগৰ লগত তে মোৰ লাইফটো ওপৰত উঠিবৰে ডাউনে হ'ব সেইকাৰণে কোনে মোক ভাল কৈছে কোনে মোক বেয়া কৈছে এইবোৰত ইমান বেছি মাথা মাৰি লাভ নাই
কোয়া মানু কই রাখিব বেয়া হক ভাল হক আপুনি নিজৰ কামটো কদাই ভাল রাখিব লাগিব লাস্ট বাট নট দি লিস্ট দুটা সবটকে বেছি কোয়েশ্চন আইছে বহুত কোয়েশ্চন আইছে এইবোৰ কোয়েশ্চন মই নেক্সট আৰু এটা এপিসোড বনাম তাৰ পিছত ভালকে আপোনাৰ জিবিলাক ৰৈ গৈছে কোয়েশ্চন হেবিলাক দিবলৈ চেষ্টা কৰিম আজি মানে অলপ দৰাদৰি হৈ তে যাত্ৰা ষ্টিকাটো এৰাব কাৰণে আনিছিল পুৰা লাগি গৈছিল মানে 7S অটোমোটিভছত লৈছিল গাড়ী ইতিয়া ইয়াৰ পৰা আমি লাস্ট দুটা কোয়েশ্চন সবটকে বেছি আইছে নাম্বাৰ 1 কোয়েশ্চনটো হল মোৰ বিয়া কেতিয়া আৰু পিংকি মেডাম মোৰ কোন হয় ইতিয়া মই এই দুটাৰ এনসার আপোনালোকক দি আছো ফাৰ্ষ্টতে দি আছো মোৰ বিয়া কেতিয়া বিয়াটো চাওক বিয়াটো আপোনালোকে এনেকুৱা নহয় যে বিয়া পাতিটো ঘপকে বিয়া জন্ম মৃত্যু কেতিয়া হ'ব কোনো নাজানে বিয়াটো ঘৰৰ পৰা কৈ আছে পাতিব কিন্তু মই ভাবোঁ যে মোক অকণমান সময় লাগে কাৰণ মোৰ যিখিনি কাম যিখিনি মোৰ ইনকাম সেইটোক মই আৰু অলপমান ভালকৈ ছিজিল কৰিব লাগিব ইনভেষ্টমেণ্টবোৰ ভালকৈ কৰিব লাগিব লাইফটোক লৈ পেলাই ছিৰিয়াছ হ'ব লাগিব তাৰপিছত বিয়া পতাটো ভাল মানে মই ভাবোঁ বিয়া এটা পাতি দিয়াৰ লগে লগে মোৰ লাইফৰ লগত আৰু এটা লাইফ মোৰ লগত জড়িত হ'ব তো সেই দুটা লাইফক মই চলাব লাগিব ভালকৈ কেয়াৰ কৰিব লাগিব এইখিনি গোটেইখিনি ৰেছপনচিবিলিটি যেতিয়া মোৰ গাত আহিব তেতিয়া মই ভাবিম যে মই বিয়াৰ কাৰণে ৰেডি আৰু তেতিয়া বিয়া পাতিম তথাপিতো এটা আইডিয়া কৈ দিওঁ আৰু বেছি নহয় এক দুই বছৰৰ ভিতৰত হয়তো বিয়াৰ কিবা আপোনালোকে নিউজ পাই যাব আৰু ছেকেণ্ড সবতকৈ ইম্পৰ্টেণ্ট যে পিংকি মেডাম মোৰ কি হয় সেইদিনাখন এটা ইনষ্টাত ফটো দিছিলোঁ সেইটোতো বহুতে কমেণ্ট কৰিছে সদায় আপোনালোকে দেখা পালে লাডাখত গৈছিল মাজে মাজে আমাৰ দেখা পাই থাকে আমি যেতিয়া ক'ৰবাত ট্ৰিপত যাওঁ পিংকি মেডাম থাকে আৰু বহুতে মানে সুধি থাকে যে পিংকি মেডাম কোন হয় কোন হয় গাৰ্লফ্ৰেণ্ড হয় নেকি প্ৰথমতে ভাবিছিল কোনোবা ঘৰৰ আলহী নেকি ভণ্টি বুলি ভাবিছিল যে গাৰ্লফ্ৰেণ্ড বুলি ভাবে মানে চবে বেলেগ বেলেগ থিংকিং লৈছে বহুতে সুধি থাকে যে পিংকি মেডাম কোন হয় কোন হয় কোন হয় আজি ফাইনেলি মই ক'ম পিংকি মেডাম কোন হয় আপোনালোকে বহুতে জানে মই ক'ব লগা একো দৰকাৰ নাই তথাপিতো মই কৈ দিছোঁ পিংকি মেডাম এতিয়া বৰ্তমান মোৰ মোৰ বেষ্ট ফ্ৰেণ্ড হয় সকলোৰে বেষ্ট ফ্ৰেণ্ড থাকে ল'ৰা হওক বা ছোৱালী এনেকুৱা নহয় যে ছোৱালী হ'লে বেষ্ট ফ্ৰেণ্ড হ'ব নোৱাৰে বা কিবা বেলেগ হ'লে বেষ্ট ফ্ৰেণ্ড হ'ব নোৱাৰে পিংকি মেডাম এতিয়া মোৰ বেষ্ট ফ্ৰেণ্ড হয় ইন ফিউচাৰ যদি কিবা হয় আপোনালোকে যদি বিচাৰে প্ৰপ'জ কৰোঁ তেনেহ'লে আপোনাক কমেণ্ট কৰক যেতিয়া মোৰ কমেণ্ট আহে বহুত বেছি তেনেহ'লে প্ৰপ'জ কৰিয়ে দিম আৰু কিন্তু বৰ্তমান মোৰ কাৰণে বেষ্ট ফ্ৰেণ্ড হয় আই মোক বেষ্ট ফ্ৰেণ্ড বুলি ভাবে মই তাইক বেষ্ট ফ্ৰেণ্ড বুলি ভাবোঁ কিন্তু ইন ফিউচাৰ নাজানো কি হয় কাৰণ কাল কৃষ্ণে দেখা সেইকাৰণে আপোনাক কমেণ্ট কৰক যদি আপোনাক কমেণ্ট আহে ভালেখিনি তেনেহ'লে এটা ব্লগ আহি যাব প্ৰপ'জ কৰা ডাইৰেক্ট সুধিম এইখিনি আছিল আজিৰ কিউ এন এ চিধা কথা পাৰ্ট 3 আপোনালোকক যদি আৰু লাগে চিধা কথা পাৰ্ট 4 কমেণ্ট কৰিব এইটো বহুত দিনৰ মূৰত কিউ এন এ কৰিলোঁ সেইকাৰণে বেছিভাগ মোৰ পাৰ্চনেল বস্তু সুধিব বিচাৰিছে মানুহ মোৰ পাৰ্চনেলে সুধিব জানো তো ইনকাম বিয়া গাৰ্লফ্ৰেণ্ড এনেকুৱা টাইপে বেছি কোৱেশ্যন আহিছে নেক্সট যেতিয়া কিউ এন এ কৰিম তেতিয়া অলপমান মানে কিবা কিবি অলপমান ইনফৰমেশ্যন টাইপ কিবা কিবি সুধিব তেতিয়া মোৰ কৈ ভাল লাগিব চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ জেগা লগ তিল দাদা বাই বাই হাই মই বিকাশ আৰু আজি মই এই ডিটেলিং মাফিয়া পাঁচটা বেছ হ'ব চাবলৈ আহিছোঁ পাঁচখন গাড়ী চাবলৈ আহিছোঁ